गाइज वेलकम बैक टू माई यूट्यूब चैनल शापी सिस्टर। आज आपलोके चागे भावी आसे आम कत गई आसो एक्चुअली जेहेतु अहाकाली ईद है সেইটো কাৰণে আমি কাপোৰ ফিটিং কৰিব গৈ আছো ইউৰোপাৰ লগত। फाइनेली आमी कापोर सिलाई आहि गलो आहि गई इतना आमी घरत आसो घरत थाकी ताइक मैं मेहेंदी दिम तो बेसि देरी नकरी ताइक मैं मेहेंदी तो दी दिওঁ और एया मैं मेहेंदी अलरेडी लै थৈ दिसो एया आपनालोके चाब पारे केनेकुवा लागिसे एया तो ताइक एतिया मैं दी दिওঁ मेहेंदी तो फाइनेली मोर मेहेंदी तो दिया हल एतिया बहुत राति हो गल हो जोৱাৰ পিছত মই এতিয়া শুই দিওঁ আকৌ আপোনালোকক মৰ্নিং লগ পাম। मर्निंगे ताई आमार घरत आहि गई ईद बुलिए সেইটো কাৰণে ताई प्रत्येकबारे तेनेकुवाई হয় ईद बुली सोनकाले आहि आमार घरत तो एक मैं जल्दी उठो उठी अकमान काम चाम कर लूँ काम चाम कर उठी आको आपलोকক लग पाम। ईद मुबारक सकलोके आज जीतु ईद है সেইটো কাৰণে भाविलो जे आपनालोकको देखाई दिওঁ मैं ईदत की करूँ तो সেইটো কাৰণে मैं भाविছোঁ जे এতিয়া जीतु मोर घৰৰ काम करा हल मर्निंग सोनकाले उठिছোঁ उठी घৰৰ काम करा हल হৈ उठी এতিয়া मैं गाटो धुब जा गाटो धुई आहि आको कापोर पिंधिब लागिब जल्दा जल्दी ताइको स्टाइल कराई दिब लागिब प्रत्येकबार दरे एबारो मैं ताइक स्टाइल कराई दिब लागिब ठीक है बार ना मैं गाटो धुई आहि आपनालोকক आको गाल चा धुई आहिलो आहि ड्रेस पिंधिलो पिंधि उठिए ताइक मैं स्टाइल कराई दिलो कराई दी एतिया ताइक आपनालोके चाब केनेकुवा लागिसे आपनालोके प्लिज कमेन्ट करि जनाई दिब। हे गाइस मुक केनेकुवा लागिसे आपनालोके प्लिज कमेन्टत कब। এইজনী তাই ইমান বেছি ধুনীয়া লগা হৈছে আৰু ড্ৰেছটো চালে তো আৰু বেছি ধুনীয়া লাগিব তো মই এতিয়া ভাবিছোঁ তাইক মই দেখা পাই মই জ্বলন উঠিছে সেইটো কাৰণে মই জল্দি জল্দি ষ্টাইল কৰি লওঁ ষ্টাইল কৰি উঠি আকৌ আপোনালোকক লগ পাম। মোৰ মেকআপ কৰা হ'ল গাও ধুলোঁ গা চা ধুইছোঁ উঠি এটা মোৰ ডিউটি পৰিছে যে তাইক খুৱাই ল'ব লাগে তো এতিয়া তাইক বিচনাত দিলে তাইক কান্দি দিয়ে সেইটো কাৰণে এতিয়া কি কৰিছোঁ ताइक मैं मोर लगते थৈ दिसो ताई मोर लगत থাকিলেহে ভাল কৰি থাকে না কান্দে এতিয়া মানে ভাবি পোৱা নাই যে মই কি কৰোঁ ভোক লাগিছে তাইৰ কাৰণে মানে যাব পৰা নাই মাক নাইও মাক তাতে আছে ঈদৰ কিবা কাম কৰি আলহীবোৰ আহি আছে সেইটো কাৰণে কাম কৰি আছে এতিয়া তাৰ মানে গোটেই দায়িত্বটো মোৰে পৰিছে আপোনালোকে তাইক চাবচোন তাইক খুব ধৰিছে ইমান বেছি মৰম এওঁ সৰু ঈদ বুলি আমি ফুৰিব আহিলোঁ ওচৰতে খুৰীহঁতৰ ঘৰত এয়া চিন্তু এয়া আকাশ সি খালি খাব জানে আপোনালোকে দেখিছে নে নাই সি খাই খাই কেনেকুৱা হৈছে ইক চাব পাৰে আৰু সিক চাব পাৰে আৰু এইটো চুপকে চুপকে চাই আছে ৰ'বক এয়া হ'ল আফ্ৰিন আমাৰ কাৰণে কোল্ড ড্ৰিংকছ লৈ আছে তার বললুই কত বেশি আছে এটা একটু বেশি বল ভেরি খাম্বা তেও একটু খাম্বা আহক আপোনালোকে আসিফৰ বললুইটা কোল্ড ড্ৰিংকস কিনে খাই লওঁ আৰু ইহঁতেও খাব ধৰিছে ওকে মই খাই লওঁ এইখিনি ইমান কষ্ট কৰি দিছে বেচাৰাটো তাৰ বললুইটাত আহিছোঁ মই যিহেতু আপোনালোকে এটা বস্তু চালে শক হৈ যাব ৰ'ব আপোনালোকক মই দেখাই দিওঁ দিম দেখিছেনে আপুনি আপোনাৰ লোকে ইহঁতে খালি গেমে খেলি থাকে মই যে আহিছোঁ একো গুৰুত্বই নাই একো নাই আপোনালোকে আৰু এটা বস্তু দেখাই দিওঁ আছে হয় নেকি অঁ ভাল লাগিছে সেইটো মৰম লাগিছে এয়া আমাৰ নতুন বোৱাৰী ঈদ খাব আহিছোঁ কাৰণে ইমান বেছি খাতিৰ কৰিছে নহ'লে কিন্তু এনে বেলেগ দিনা আহিলে কিন্তু বহুত অপমান কৰে আমাক কি ইমান ধুনীয়া কৰি খাতিৰ কৰিছে যিহেতু ইমান দিনৰ
सनी गाइस मैं सनी में केना चाहता हूँ ঘৰলৈকে যাব ওলাইছো সেইটো কাৰণে বাই বাই आई एम सो हैप्पी হ্যাপি ওকে বাই বাই হ্যাঁ লাইট অফ করলে আমি যোৱাই নাই জানানে গাইছ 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 এক সেকেন্ড ঘৰ আহি পালোঁ ঘৰ আহি পাই এতিয়া মই ড্ৰেছটো চেঞ্জ কৰোঁ গৰম লাগিছে আৰু যিহেতু দিনটো কামবোৰ কৰি ভাগৰো লাগিলে তেনেকুৱা কৰি মই যিমানখিনি পাৰোঁ আপোনালোকক মই ভিডিঅ' কৰি দেখুৱাব চেষ্টা কৰিছোঁ আৰু যদি মই কিছুমান মই দেখুৱাব পৰা নাই সেইবাবে বহুতেই দুখী মই কাৰণ মই অকণমান ব্যস্ত হৈ গৈছিলোঁ সেইবাবে আৰু তেনেকুৱা ক'তো যোৱাও নহ'ল আৰু ওচৰত গৈছিলোঁ খুৰীহঁতৰ ঘৰত গৈ কিবা খাইছোঁ ভাত খাইছোঁ খাই আকৌ ঘৰতে আছোঁ তেনেকুৱা একো বেছি স্পেচিয়েল নহয় যিহেতু ডাঙৰ হ'লে এনেও মানে যিবোৰ সৰু সুৰা বস্তুত আমি হেপ্পী হৈছিলোঁ সৰুতে সেইবোৰ বস্তু মানে ডাঙৰ হ'লে আমাৰ এনেও চেঞ্জ হৈ যায় সেইবোৰ মানে কি হেপ্পিনেছটো নোহোৱা হৈ যায় সেইকাৰণে মানে এতিয়াও তেনেকুৱাই হয় ফেষ্টিভেলবোৰত মানে কি আগতে সৰুতে যিমানখিনি আমি ফূৰ্তি কৰিছিলোঁ এতিয়া তেনেকুৱা নহয় সেইবাবে তেওঁ ভালে বেয়াই দিনটো তেনেকুৱা কৰি কটালোঁ আৰু আপোনালোক সকলোকে ঈদ মুবাৰক দিছোঁ আকৌ এবাৰ আৰু যদি এই ভিডিঅ'টো ভাল লাগে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কমেণ্ট কৰি জনাই দিব যে মোৰ ভিডিঅ'বোৰ চাই আপোনালোকৰ কেনেকুৱা লাগিলে আৰু ভালকৈ থাকক আপোনালোকে সুখী থাকক